আমি ভাল বন্ধু কলেজরে, যদি সেয়াই হয় তেনহলে তুমি মূর লগত এই ঘরখনের লগত সকলোরে লগত সম্পর্ক সেট করিব লাগিব। খুরিক কেটামান টাকা সরহ কই দিবা। এরা প্রীতমর বিয়াখনতো খরচ হব, ঘরের ডাঙর লড়া, তার বিয়াখন বড় ধুমধামে পাতিবলে মন আছে। সকলো হয়ে যাব, ঈশ্বরে ইচ্ছা করলে সকলো ফালে মিলাই দিব। তোমার পরাই মই সাহস পাও। যিদিনার পরা তুমি মোর জীবনলৈ আহিছা, তুমি মোক প্রতি খোজে খোজে সাহস দিছা, সঙ্গ দিছা। আর চাচন সময়বর কেনে সলনি হল, কেদিনমান পিছত এই ঘরখনলৈ বুয়ারি আহিব, তারপিছত তুমি আর মই ককা আইতা হম। মানুষের মনত যে কিমান আশা থাকে, এই আশা এই সপোনবোরেই তো মানুষক জিয়াই রাখে। কেতিয়াবা ভয় লাগে সিহতক লৈ, দেখা আশাবোৰ যদি পূরণ নহয়। এতিয়ালৈকে সকলোবোৰ আপুনি ভবাৰ দৰেই হৈছে। প্ৰীতমৰ ভাল চাকৰি হল, মানসে নিজৰ ব্যৱসায়ত ব্যস্ত, আগলৈও হব। তাকেই কামনা কৰিছোঁ। নিজের ঘরতো আছে কি, ভালকৈ এসাজ খাবলৈকে নাই? হলেও নিজের ঘর তো নিজরেই, নিজের ঘর থাকা নিচিনা সুখ কতই নাই। লাগিলে সালের পানি পয়া হোক, তেনেকৈতো কবই, নিজে তো সুখ দিব নোৱাৰিলে এতিয়া আর তেনেকৈ সান্তনা নিদি দিব কি? খুড়ি, এখেতে আপনাক দিবলৈ কৈছে, এইবার ইমানখিনি দিব পাৰি, অহাবারের পৰা আগৰ নিচিনাকৈ প্রত্যেক মাহতে পঠিয়াবলৈ যত্ন কৰি। হব দে, এইবোৰ ঘৰৰ কথাহে পিছত আৰু দিবি বাৰু দে। মাজনী, তই দুঃখ নকৰিবি, খুড়ী এৰাটো তই জানই।
বাবা ভাত নাখাওক। খাবলৈ মন নাই দেউতা। প্ৰিয়াৰ কি খবৰ? বহুদিন তাইক লগেই পোৱা নাই। ভালে। এদিন আমাৰ ঘৰলৈ লৈ আহিবিচোন, তইতো গৈয়ে থাক। এদিন তাইকো লৈ আহিবি ইয়ালে। ঠিক আছে, হ'ব। এতিয়া মই ভাত বাঢ়ো, সোনকালে। কেনেকৈ কওঁ দেউতাক? প্ৰিয়া যে সেই আগৰ প্ৰিয়াজনী হৈ থকা নাই। এতিয়া মই তাইৰ ওচৰলৈ গৈ থাকিলে তাই অসুবিধাহে পায়। বিৰাট ভোক লাগিছে। হৰিকাই, হৰিকাই, গৈছো। কিবা এটা লৈ আহা না, বিৰাট ভোক লাগিছে। ভাত হবই আৰু এতিয়া, ৰবা। আৰু কি বনাইছা? হা, আৰু কি বনাইছা? কাৱৈ মাছ আৰু পালেং শাক। কাৱৈ মাছ? যোৱা যোৱা, জলদি লৈ আহা। ৰবা ৰবা, আনি যোৱা যোৱা। ৱাহ, কাৱৈ মাছ আৰু পালেং শাকৰ জোল বঢ়িয়া লাগিব। হৰিকাই, জলদি লৈ আহা। নেকান্দিবি ও মা, নেকান্দিবি, নেকান্দিবি। এনেকে কান্দি কাটি নিজকে কষ্ট দিলে সমস্যা সমাধান হব জানো মা? মই যে কি কৰো, পাপাই কি চৰ্ত দিছে তুমিতো দেখিছে। প্ৰীতমক মই কেতিয়াও পাহৰিব নোৱাৰো, সি বহুত ভাল ল'ৰা জেঠাই। মই জানো প্ৰীতম বৰ ভাল ল'ৰা, তোৰ পচন্দ ভুল হ'ব নোৱাৰে। কিন্তু কি কৰিবি আই, তোৰ পাপা বৰ যদি সহজে নুবুজে। টকা সম্পত্তিৰে মানুহটো গ্ৰহণ কৰে, মানুহৰ মূল্য হেৰুৱাই পেলাইছে ও জেঠাই। সঁচাকে যদি মই পাপা আৰু প্ৰীতমৰ মাজত কাৰোবাক বাচিবলগীয়া হয় তেতিয়া মই কি কৰিম? একো কৰিব নালাগে মা, তই এতিয়া একান্ত মনে চকুকেইটা মুদি ভগৱানক প্ৰাৰ্থনা কৰ। তাৰপিছত চকুকেইটা মেলি তই নিজকে সুধিবি, যিটো শুদ্ধ বুলি ভাব তই তাকে কৰিবি। কিন্তু নিচি জানো মান্তি হ'ব, মান্তি কৰাব লাগিব। এইবাৰ তাই মোৰ কথাত মান্তি হ'বই লাগিব। কিন্তু এই তোমাৰ কিবা আপত্তি আছে? তাই ভাবিছে মোৰ ভুলৰ কাৰণে মই তাইৰ ওচৰত পস্তাম, আৰু সৰু হৈ মই তাইক ফোন কৰিম। চাচোন আকৌ আৰম্ভ হ'ল, ইমান দিনে অভিমান কৰি আছিল, ভালেই আছে। এই খাওঁতো শান্তি নাই তহঁতৰ, হা? কিমান লাগি নাথাকো আৰু, এই ভাল এই বেয়া। ই মই কিবা কাজিয়া কৰোঁ নেকি? ইহে সদায় সদায় মোক জোকাই লৈ। ককায়েক ভনীয়েকে মৰমতে কৰা এই সৰু সুৰা কাজিয়াবিলাকে ঘৰখনৰ একেবাৰে সুখ বঢ়াই তোলে। ইমান দিনে তোমালোকে অভিমান কৰি মাত বোল নকৰাকৈ আছিলা, ঘৰখনত থাকি কিবা ভালেই লগা নাছিল। খুৰী, এইবিলাককৈ দণ্ডুৰিক বেছি উঠাই নিদিবা, পিছত ঠেহ ভাঙোতেই যাব। দেখিছা খুৰী, সঁচা কথা কৈছে দে, তই দণ্ডুৰি নহয় নো কি? জোকাই নাথাকিবি দেই, তোৰ
কথা কই দিও নেকি? তোর কথা এটা কই দিলে তোর অবস্থা কি হল? এটা ভয় খালি কি হল? মানে তোমালোকে কিবা কথা নকয়েছা নেকি? নাই নাই খুড়ি, তাই মুখত যি আহে তাকে বলকে দেখে হয় নি? তোক লাগে ন খা মনে মনে থ খোৱা খোৱা। ককায়েৰে মৰমতে দিছে, পিছত এজনী বিয়া কৰাই অনাৰ পিছত বা এনেকৈ মৰম। প্ৰিয়াই মোক এতিয়ালৈকে ফোন কৰা নাই। থাকক, মই সৰু হৈ তাইক আগতে ফোন নকৰোঁ। তাই ভাবিছে মোৰ ভুলৰ কাৰণে মই তাইৰ ওচৰত পস্তাম, আৰু সৰু হৈ মই তাইক ফোন কৰিম। চাওঁচোন কেতিয়ালৈকে তাই মোৰ পৰা আঁতৰি থাকি মোক ফোন নকৰাকৈ থাকিব পাৰে। যেনেকৈ মোৰ প্ৰেম জালত পেলাইছো, নিজে তাই মোৰ ওচৰত দৌৰি আহিব লাগিব। আংকল, মোক ইমান আৰ্জেণ্টলি মাতি পঠালে যে। এটা সমস্যাত পৰিছোঁ হে। কি সমস্যা? ইমান চেষ্টা কৰিও নিচিক মই সেই ভিকুহটোৰ পৰা আঁতৰ কৰিব নোৱাৰিলোঁ। সেইকাৰণে মই এটা কথা ভাবিছোঁ। কি কথা? মানে দুই এদিনতে তোমালোক দুইটাৰ ৰিং চেৰিমনিটো পাতি দিওঁ নেকি? মানে তাই যদি এবাৰ তোমাৰ লগত এংগেজ হৈ যায়, তেতিয়াহ'লে সেই ল'ৰাটোক তাই নিজে নিজে পাহৰি যাব। কিন্তু নিচি জানো মান্তি হ'ব। মান্তি কৰাব লাগিব, এইবাৰ তাই মোৰ কথাত মান্তি হ'বই লাগিব। কিন্তু এই তোমাৰ কিবা আপত্তি আছে নেকি? মোৰ কি আপত্তি থাকিব পাৰে? ঠিক আছে, তেনেহ'লে তুমি ৰিং চেৰিমনিৰ বাবে ৰেডি হোৱা। পাৰ্টি মোৰ ঘৰতে হ'ব। হ'ব অংকুল। ভুল কৰিছে নিজে, অথচ স্বীকাৰ কৰিব পৰা নাই। খং কৰিব লাগে মই, মোক মনাবহে লাগে তেওঁ, কিন্তু এতিয়ালৈ খবৰে নাই। মই এবাৰ ফোন এটা কৰোঁ নেকি? তেওঁ ভুল কৰিলেও মই দেখোন তেওঁৰ মাতটো নুশুনাকৈ থাকিবই নোৱাৰা হৈছোঁ। ইয়াত অকলে অকলে এনেকৈ বহি আছো যে। এনেই কি হ'ল, এনেকৈ মনটো কিয় মাৰি আছো? কিন্তু কি কৰিম, সিহঁতক জন্ম নিদিলে কি হ'ল? এই দুখন হাতেৰে সিহঁতক ডাঙৰ কৰিছো, সেইবাবে চিন্তা হয়। আমি শ্বপিঙলৈ যাম। শ্বপিং? কিহৰ শ্বপিং? এই মই এইবোৰ কলেকো যাবলৈ নাই দেই। অহ কমান নিচি, এনেকুৱা নকৰিবা। পৰহিলৈ আংকুলে আমাৰ এংগেজমেণ্টৰ পাৰ্টি এৰেঞ্জ কৰিছে। এংগেজমেণ্ট?
কি হল? এনেকৈ মনটো কিয় মাৰি আছ? নাই, একো নাই। কতনো মন বেয়া দেখিলি? মোক কিয় মিছা মাতিছ? তোক ঘৰৰে পৰাই পাইছো, দেখিলে বুজি পাওঁ তই কি মুডত আছ। কি হৈছে সঁচা কথা কচোন। ওফো, একো হোৱা নাই বুলি কলো দেখোন, মোক অলপ অকলশৰে থাকিবলৈ দে। ক্লাছলৈ নাযাওঁ, মোৰ মন নাই। তই যা, নোটছখিনি মোক দিবি। ঠিক আছে দে। হৰিকাই, অঁ, এইখিনিতে আৰু এজোপা গোলাপ লগাব নোৱাৰিনে? এইখিনিতে ভাল লাগিব। হৰিকাই, চৌহদটো কিন্তু তুমি বৰ পৰিষ্কাৰ কৰি ৰাখিছা, ইমান ধুনীয়া কৰি ৰাখিছা। এইবোৰ কামত ব্যস্ত হৈ থাকিলে মনটো ভাল লাগে। পিছে আপুনি প্ৰিয়াৰ লগত কথা পাতিছে নে নাই? নাই, সুবিধাই কৰিব পৰা নাই। কিন্তু আজি দিনটো তাইক হাঁহি মাতি থকা দেখি মনটো বৰ ভাল লাগিছে জানা। সৰু ছোৱালী, ভালদৰে বুজি পোৱা হোৱাই নাই, বেলেগ কিবা কথাত মন বেয়া হ'ব পাৰে। আপুনি চিন্তা কৰি নাথাকিব, মই তাইক জানো, আপোনালোক দুয়োকে তাই বৰ ভাল পায়। গতিকে আপোনালোকে বেয়া পোৱা বা দুখ পোৱা কাম তাই কৰিবই নোৱাৰে। তাইৰ ওপৰত মোৰো বিশ্বাস আছে, কিন্তু তথাপিও ভয় হয়, কাৰণ বাহিৰৰ জগতখন বৰ জটিল আৰু মানুহ চিনি পোৱাটো ইমান সহজ নহয়। কোনোবাই যদি তাইক অবাতে পৰিচালনা কৰে, কাৰ জীৱনত কি ঘটি যায় কোনেও ক'ব নোৱাৰে, সকলো ঈশ্বৰৰ ইচ্ছা। আমি মাত্ৰ ভাল হওক বুলি কামনাহে কৰিব পাৰোঁ, আচলতে আমাৰ হাতত একোৱেই নাই, সকলো তেওঁৰ হাততে। গতিকে বেছি চিন্তা কৰি লাভ নাই, নিজকেহে কষ্ট দিয়া হয়। তুমি কোৱাৰ দৰে ময়ো ভাবোঁ তেনেকৈ, কিন্তু কি কৰিম, সিহঁতক জন্ম নিদিলে কি হ'ল? এই দুখন হাতেৰে সিহঁতক ডাঙৰ কৰিছোঁ, সেইবাবে চিন্তা হয়। নেদেখাজনক বিশ্বাস ৰাখক, আপোনাৰ এই কষ্ট এতিয়া কেতিয়া অথলে যাবলৈ নিদিয়ে। নিচি, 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 আন্টি। অঁ, তাই ৰুমতে আছে, কিবা কাম আছিল হ'বলা। য়েছ, তাইক অলপ মাতি দিয়কচোন, মোক আগলৈ পঠাইছে। অঁ, তুমি আহিলা, ভালেই হ'ল। যোৱা যোৱা, সোনকালে ৰেডি হোৱা, আমি শ্বপিঙলৈ যাম। শ্বপিং? কিহৰ শ্বপিং? এই মই এইবোৰ কলেকো যাবলৈ নাই দেই। অহ' কমান নিচি, এনেকুৱা নকৰিবা, পৰহিলৈ আংকুলে আমাৰ এংগেজমেণ্টৰ পাৰ্টি এৰেঞ্জ কৰিছে। এংগেজমেণ্ট? আৰে, এংগেজমেণ্ট পাৰ্টিৰ কাৰণেতো শ্বপিং কৰিবই লাগিব। পাপাই মোক নোসোধাকৈ মোৰ এংগেজমেণ্ট ফিক্স কৰিছে? নাই নাই বিকি, মই কলেকো নাযাওঁ। আৰু আৰু পাপাৰ এই ভুল সিদ্ধান্তত তুমি কেনেকৈ সন্মতি দিলা? আমাৰ বিয়াটো আগৰ পৰাই ঠিক হৈ আছে, মই যে তোমাক ভাল পাওঁ সেই কথাটোতো তুমি জানা। কিন্তু মই তোমাক ভাল নাপাওঁ বিকি, আৰু এই কথাষাৰ তোমাক আগতে মই বহুতবাৰ কৈছোঁ। সৰি বিকি, পাপা মান্তি হ'লেও তোমাৰ এই সিদ্ধান্তত মই কেতিয়াও মান্তি নহওঁ। নিচি, প্লিজ, তুমি গৈ পাপাক ভালদৰে বুজাই দিবা। শুনিলা তাই কি কৈ গ'ল? গতিকে কথাবোৰ নিজৰ মন মগজুৱে সুমুৱাই লোৱা, বুজিছা? আৰু নিশ্চিত তুমি যিমানে চেষ্টা নকৰা তাইক গলাব নোৱাৰা। ঘৰত যোৱা। চিট!